ইভানসি কি খাইছা? কিচমিচ। কি খাইছা? কিচমিচ। আৰু বাদাম। এবোৰ খালে আমাৰ কি হয়? হেল্থটো ধুনীয়া হয়। ভাল হয়, ষ্ট্ৰং হয়। আমাৰ ধুনুৱে এদাই কৰিলা। আমি এতিয়া কিবা এটা বনাম দেই। বট বনাম দেই। ফাৰ্ষ্ট আমি কি কৰিম? এখন দুইটা চাইডে সমান কৰিম। ধৰাচোন মোবাইলটো এনেকৈ কৰিম দেই। দেখিলা? দুটা চাইড এনেকৈ কৰিলোঁ। তাৰপিছত কি কৰিবা? এনেকৈ দুটা চাইড সমান কৰিবা। গুড গাৰ্ল। এনেকৈ কি কৰিম আমি? দুটা চাইড সমান কৰিম। এনেকৈ কি কৰিলোঁ আমি? সমান কৰিলোঁ। এতিয়া কি কৰিম আমি? এটা চাইড বহুত বনাইছোঁ। এটা চাইড এনেকৈ কৰিলোঁ আৰু ইটো চাইডো এনেকৈ কৰিলোঁ। এতিয়া কি কৰিম আমি? এখন পানী তোৰাম। এনেকৈ কৰিম, এনেকৈ কৰিম আৰু এনেকৈ কৰিম। অ'কে। তাৰপিছত কি কৰিম? আকৌ এনেকৈ ভাঁজ কৰিম। হ'ল? আকৌ কেনেকৈ ভাঁজ কৰিম? এনেকৈ। তাৰপিছত কি কৰি দিলোঁ আমি? অ'কে। কেনেকৈ কৰি দিম আমি? এনেকৈ কৰি ধুনীয়াকৈ এনেকৈ কৰি দিলোঁ। হ'লনে? এতিয়া আমি এনেকৈ বনাই দিলোঁ বট। দেখিলা? এইখন কি বনিলে? বট বনিলে। আমি পানীত হেৰি কৰিম দেই, বুটিং কৰিমগৈ দেই। কৰিবা নাই? পানীত দিবা? অ'কে। জিজ্ঞানে শিকিলা নাই? তুমি বনাই দেখুৱাবা দেই ফ্ৰেণ্ডক। অ'কে ব'লা। আমাৰ ইভানচিয়ে এতিয়া পানীত উতৰাব দেই, বট উতৰাব। ৱাও! ক্লাপ বজাই দিয়া, ক্লাপ বজাই দিয়া। ইমান ধুনীয়া আমাৰ বটখন। তোমালোকেও বনাবা দেই ফ্ৰেণ্ড। কৈ দিয়া। তোমালোকেও বনাবা দেই ফ্ৰেণ্ড। আৰু বনাম দেই। আমি প্লেনো বনাম। চাই থাকিবা দেই ফ্ৰেণ্ড। কৈ দিয়া। আমি প্লেনো বনাম ইটো ভিডিঅ'ত। এৰোপ্লেন বনাম। এৰোপ্লেন বনাম, ফায়াৰ জেট, এনেকুৱা কিবা কিবি প্লেন বনাম। চাবহি দেই আমাৰ ভিডিঅ'।